নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মোৰ আজিৰ ভিডিঅ'টো ক্লাছ নাইনৰ দ্য চাউণ্ড অৱ মিউজিকৰ ছেকেণ্ড পাৰ্টটো বিছমিল্লাহ খানৰ লেচনটোৰ ওপৰত যুগুত কৰা হৈছে কেইটামান প্ৰশ্নকেইটা তোমালোকক দিলোঁ লিখি ল'বা আৰু প্ৰশ্নকেইটা এফালৰ পৰা মই কৈও দিছোঁ পঢ়ি দিছোঁ নাম্বাৰ ওৱান কুৱেশ্যন হু ৱাজ আলিবাগ্ছ আলিবাগ্ছ কোন আছিল এনচাৰটো হৈছে আলিবাগ্ছ ৱাজ দি আংকুল অফ বিছমিল্লাহ খান আলিবাগ্ছ আছিল বিছমিল্লাহ খানৰ খুৰাক কুৱেশ্যন নাম্বাৰ টু হুৱেৰ ডিড আলিবাগ্ছ প্লে চেহনাই আলিবাগ্ছে চেহনাই ক'ত বজাইছিল এনচাৰটো হ'ল আলিবাগ্ছ প্লেড চেহনাই ইন দ্য বিষ্ণু টেম্পল অফ বেনাৰস আলিবাগ্ছে বেনাৰসৰ বিষ্ণু মন্দিৰত চেহনাই বজাইছিল কুৱেশ্যন নম্বৰ থ্ৰী হুৱেৰ ডিড বিছমিল্লাহ খান গ' টু এলাহাবাদ মিউজিক কনফাৰেঞ্চ হুৱেন ডিড বিছমিল্লাহ খান গ' টু দ্য এলাহাবাদ মিউজিক কনফাৰেঞ্চ ইয়াৰ এনচাৰটো হ'ল বিছমিল্লাহ খান ৱেণ্ট টু দ্য এলাহাবাদ মিউজিক কনফাৰেঞ্চ এট দ্য এজ অফ 14 মানে বিছমিল্লাহ খানে তেওঁৰ বয়স 14 বছৰ হৈ থাকোঁতে এলাহাবাদৰ মিউজিক কনফাৰেঞ্চলৈ গৈছিল নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ হুৱেন ডিড দ্য অল ইণ্ডিয়া ৰেডিঅ' এষ্টাব্লিছড এণ্ড হুৱেৰ অল ইণ্ডিয়া ৰেডিঅ' ক'ত আৰু কিমান চনত আৰু ক'ত প্ৰতিষ্ঠিত হৈছিল এনচাৰটো হ'ল দ্য অল ইণ্ডিয়া ৰেডিঅ' ৱাজ এষ্টাব্লিছড ইন 1938 ইন লক্ষ্ণৌ অল ইণ্ডিয়া ৰেডিঅ' 1938 চনত লক্ষ্ণৌত এষ্টাব্লিছ হৈছিল কুৱেশ্যন নাম্বাৰ ফাইভ হুৱেন ডিড ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেঞ্চ এনচাৰটো হ'ল ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেঞ্চ অন 15 আগষ্ট 1947 মানে ভাৰতবৰ্ষই কেতিয়া স্বাধীনতা লাভ কৰিছিল উত্তৰটো হ'ল ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেঞ্চ অন 15 আগষ্ট 1947 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল নেক্সট কুৱেশ্যন হোৱাট ৱেৰ দ্য নেশ্যনেল এৱাৰ্ড ডেট কনফাৰ্ড অন বিছমিল্লাহ খান কি কি ৰাষ্ট্ৰীয় পুৰস্কাৰ বিছমিল্লাহ খানক প্ৰদান কৰা হৈছিল এনচাৰটো হ'ল নেশ্যনেল এৱাৰ্ডছ লাইক দ্য পদ্মশ্ৰী দ্য পদ্মভূষণ এণ্ড দ্য পদ্মবিভূষণ ৱেৰ কনফাৰ্ড অন বিছমিল্লাহ খান যে ৰাষ্ট্ৰীয় পুৰস্কাৰ পদ্মশ্ৰী পদ্মভূষণ আৰু পদ্মবিভূষণ এই তিনিটা সন্মান বিছমিল্লাহ খানক অৰ্পণ কৰা হৈছিল তাৰপিছত নেক্সট কুৱেশ্যন আছে হোৱাট ইজ দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অৱ ইণ্ডিয়া ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ সন্মানটো কি আছিল আনচাৰটো হ'ল দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অৱ ইণ্ডিয়া ইজ ভাৰত ৰত্ন ছাত্ৰ ছাত্ৰীসকল এইকেইটা আছিল বিছমিল্লাহ খান পাঠটোৰ ওপৰত যুগুত কৰা কেইটামান চমু প্ৰশ্ন মোৰ ইউটিউব চেনেলটোত তোমালোকে লাইক কৰিবা কমেণ্ট কৰিবা আৰু কিবা নজনা কথা থাকিলেও কমেণ্ট কৰিব পাৰা মই ইয়াৰ পিছৰ ভিডিঅ'ত বাকীখিনি প্ৰশ্ন দিবলৈ চেষ্টা কৰিম থেংক ইউ